মই মোৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ আজি মই এই ভিডিঅ'ৰ জৰিয়তে তোমালোকৰ সষ্টম শ্ৰেণীৰ পাঠ ৰং এক উদ্ভিদৰ পৰিপুষ্টিৰ কিছুমান অতিৰিক্ত প্ৰশ্ন উত্তৰ আগবঢ়াম তোমালোকে ভিডিঅ'টো ভালদৰে চাবা আৰু প্ৰশ্ন উত্তৰখিনি তোমালোকৰ বহীত লিখি ল'বা আৰু স্কুল খোলাৰ পিছত মোক বিদ্যালয়ত পাঠদানৰ সময়ত এইখিনি মুখস্থ দিবা ছাত্ৰ ছাত্ৰীসকল প্ৰথম প্ৰশ্নটোলৈ মই দিছোঁ পৰিপুষ্টি বুলিলে কি বুজা উত্তৰ জীৱই খাদ্য গ্ৰহণ কৰি শৰীৰৰ বাবে ব্যৱহাৰ উপযোগী কৰা প্ৰক্ৰিয়াটোকে পৰিপুষ্টি বোলে এতিয়া দুই নম্বৰ প্ৰশ্ন পুষ্টিকাৰক দ্ৰব্য বা নিউট্ৰিন বুলিলে কি বুজা চোৱা উত্তৰ লিখিছোঁ আমাৰ শৰীৰৰ আমাৰ শৰীৰৰ আৱশ্যকীয় খাদ্যৰ উপাদানসমূহক পুষ্টিকাৰক দ্ৰব্য বা পৰিপোষক বুলি কোৱা হয় তিনি নম্বৰ প্ৰশ্ন আমাৰ খাদ্যৰ প্ৰধান পৰিপোষকসমূহ কি কি উত্তৰটো লিখিছোঁ খাদ্যৰ প্ৰধান পৰিপোষকসমূহ হ'ল কাৰ্বহাইড্ৰেট প্ৰটিন চৰ্বি ভিটামিন আৰু খনিজ দ্ৰব্য চাৰি নম্বৰ প্ৰশ্ন স্বপোষণ পৰিপুষ্টি কাক বোলে জীৱই কিছুমান সৰল পদাৰ্থৰ পৰা নিজে নিজৰ আহাৰ প্ৰস্তুত কৰি ল'ব পৰাকৈ স্বপোষণ পৰিপুষ্টি বুলি কোৱা হয় বা স্বপোষণ পৰিপুষ্টি বোলে পাঁচ নম্বৰ প্ৰশ্নটো চোৱা পৰি পৰপোষী পৰিপুষ্টি কাক বোলে উত্তৰ যি পৰিপুষ্টিত জীৱই নিজৰ উপযোগী পৰিপোষকবোৰ নিজে প্ৰস্তুত কৰি ল'ব নোৱাৰে আৰু উদ্ভিদে প্ৰস্তুত কৰা খাদ্যৰ ওপৰত নিৰ্ভৰ কৰে তেনে পৰিপুষ্টিক পৰপোষী পৰিপুষ্টি বোলে ছয় নম্বৰ প্ৰশ্ন পৰপুখী বা পৰপুষ্ট জীৱ কাক বোলে যিবোৰ জীৱই উদ্ভিদে প্ৰস্তুত কৰা খাদ্য গ্ৰহণ কৰি নিজৰ পৰিপুষ্টি সাধন কৰে তেনেবোৰ জীৱকেই পৰপুখী বা পৰপুষ্ট জীৱ বোলা হয় সাত নম্বৰ প্ৰশ্ন উদ্ভিদৰ কোনটো অংশক খাদ্য প্ৰস্তুতকৰণৰ কাৰখানা বুলি কোৱা হয় সাত নম্বৰ প্ৰশ্নটোৰ উত্তৰ হ'ব পাতক তাৰপিছত আঠ নম্বৰ প্ৰশ্ন মই দিছোঁ কোষ কাক বোলে জীৱৰ শৰীৰটো কিছুমান সৰু সৰু এককৰে গঠিত যাক কোষ বা চেল বুলি কোৱা হয় ন নম্বৰ প্ৰশ্ন কোষাবৰণ কাক বোলে বা কোষাবৰণ কাক বোলা হয় কোষৰ বাঁহিৰ ফালে কোষক আৱৰি থকা পাতল বেৰখনক কোষাবৰণ বোলা হয় দহ নম্বৰ প্ৰশ্ন কোষকেন্দ্ৰ কি প্ৰায় সকলোবোৰ কোষৰ কেন্দ্ৰত স্পষ্টভাৱে দেখা গোলাকাৰ আকৃতিৰ গঠনটোক কোষকেন্দ্ৰ বা নিউক্লিয়াছ বোলা হয় কোষপৰশ কি কোষকেন্দ্ৰক আৱৰি আৱৰি থকা জেলি সদৃশ পদাৰ্থখিনিক কোষপৰশ বা চাইট'প্লাজম বুলি কোৱা হয় বাৰ নম্বৰ প্ৰশ্ন উদ্ভিদে বায়ুমণ্ডলৰ পৰা কেনেকৈ কাৰ্বন ডাই অক্সাইড আহৰণ কৰে উদ্ভিদে পাতৰ পৃষ্ঠত থকা সৰু সৰু ছিদ্ৰৰে বায়ুমণ্ডলৰ পৰা কাৰ্বন ডাই অক্সাইড আহৰণ কৰে ৰক্ষীকোষ কি উত্তৰ পাতত থকা ক্ষুদ্ৰ ক্ষুদ্ৰ ছিদ্ৰবোৰক আৱৰি থকা কোষবোৰক ৰক্ষী কোষ বা গাৰ্ড চেল বুলি কোৱা হয় পত্ৰৰন্ধ কি পাতত থকা ক্ষুদ্ৰ ক্ষুদ্ৰ চিত্ৰবোৰক ছিদ্ৰবোৰক পত্ৰৰন্ধ বা ষ্টমাতা বোলে কুৱেশ্যন নম্বৰ ফিফটিন পোন্ধৰ নম্বৰ প্ৰশ্নত আমাক সুধিছে উদ্ভিদে কেনেকৈ পানী আৰু খনিজ পদাৰ্থসমূহ পাতলৈ কঢ়িয়াই বা পৰিবাহিত কৰে তো উত্তৰ হ'ব পানী আৰু খনিজ পদাৰ্থসমূহ শিপা কাণ্ড থাল ঠেঙলি আৰু পাটৰ মাজেৰে মাজৰ নলিকাসমূহেৰে সমূহেৰে পৰিবাহিত হৈ পাতলৈ যায় এই নলিকাবোৰৰ নাম জাইলেম নলিকা ষোল্ল নম্বৰ প্ৰশ্ন ষোল্ল নম্বৰ প্ৰশ্নটো আমাক দিছে উদ্ভিদৰ পাতৰ কি বিশেষত্বৰ বাবে পাতত খাদ্য প্ৰস্তুত হয় উত্তৰটো হ'ব উদ্ভিদৰ পাতত এবিধ সেউজীয়া ৰঞ্জক পদাৰ্থ থকাৰ বাবে খাদ্য প্ৰস্তুত পাতত হয় পত্ৰ হৰিত কি বা ক্ল'ৰ'ফুল কি উদ্ভিদৰ পাতত থকা সেউজীয়া ৰঞ্জক কণিকাবোৰক পত্ৰহৰিত বোলা হয় পত্ৰহৰিত বা ক্লোৰ'ফিলৰ কাম কি পাতত থকা সেউজীয়া ৰঞ্জক কণিকাবোৰে সূৰ্যৰ ৰশ্মিৰ পৰা শক্তি আহৰণ কৰাত সহায় কৰে ঊনৈছ নম্বৰ প্ৰশ্ন শালু সংশ্লেষণত সৰু শক্তিৰ ব্যৱহাৰ কি সালু সংশ্লেষণত সৰু শক্তি কাৰ্বন ডাই অক্সাইড আৰু পানীৰ পৰা খাদ্য সংশ্লে সংশ্লেষণ বা প্ৰস্তুতকৰণত ব্যৱহৃত হয় সালু সংশ্লেষণৰ বাবে কি কি উপাদানৰ প্ৰয়োজন শালু সংশ্লেষণৰ বাবে পত্ৰহৰিত সূৰ্যৰ ৰশ্মি কাৰ্বন ডাই অক্সাইড আৰু পানীৰ প্ৰয়োজন ছাত্ৰ ছাত্ৰীসকল এটা বস্তু লক্ষ্য কৰিবা তোমালোকে ইয়াত যদি এটা বস্তু লক্ষ্য কৰা মই ইয়াত কমা এটা বেছিকৈ দিয়া আছে সেই কমাটো তোমালোকে কি কৰিব লাগিব দিব নালাগে ছাত্ৰ ছাত্ৰীসকল এয়া প্ৰশ্ন নম্বৰ বিশৰ উত্তৰ একৈছ নম্বৰ প্ৰশ্নটো দিছে শালুক সংশ্লেষণত শালুক সংশ্লেষণত কাৰ্ব কাৰ্বহাইড্ৰেটৰ উপৰি কি গেছ উৎপন্ন হয় ইয়াত আমি উত্তৰটো লিখিব লাগিব অক্সিজেন শালুক সংশ্লেষণ প্ৰক্ৰিয়াৰ শেষত কাৰ্বহাইড্ৰেট উৎপন্ন হয় আৰু তাৰ লগতে অক্সিজেন গেছো উৎপন্ন হয় বাইছ নম্বৰ প্ৰশ্ন সকলো সকলো জীৱৰেই শক্তিৰ মূল উৎস হ'ল সূৰ্য কাৰণ দৰ্শোৱা উত্তৰ শালু সংশ্লেষণ এক অনন্য প্ৰক্ৰিয়া শালু সংশ্লেষণৰ অবিহনে কোনো খাদ্য পোৱা নাযাব প্ৰায় সকলোবোৰ জীৱই জীয়াই থাকিবৰ বাবে উদ্ভিদে প্ৰস্তুত কৰা খাদ্যৰ ওপৰত প্ৰত্যক্ষ বা পৰোক্ষভাৱে নিৰ্ভৰশীল জীৱই জীয়াই থাকিবলৈ প্ৰয়োজনীয় অক্সিজেন আলু সংশ্লেষণ প্ৰক্ৰিয়াৰ সময়তে উৎপন্ন হয় তাতে সৌৰশক্তি ধৰি খাদ্য হিচাপে সঞ্চয় কৰি ৰাখে সেয়েহে ক'ব পাৰি জীৱৰ সকলো জীৱৰেই খাদ্য শক্তিৰ মূল উৎস হ'ল সূৰ্য তেইছ নম্বৰ প্ৰশ্ন কাৰ্বহাইড্ৰেট কিহেৰে গঠিত কাৰ্বহাইড্ৰেট কাৰ্বন হাইড্ৰজেন আৰু অক্সিজেনেৰে গঠিত উদ্ভিদে প্ৰটিন কিদৰে আহৰণ কৰে তাত মই প্ৰশ্নটোৰ উত্তৰ লিখিছোঁহা উদ্ভিদে প্ৰটিন কিদৰে আহৰণ কৰে উত্তৰত লিখিছোঁ প্ৰটিন এবিধ নাইট্ৰজেন জাতীয় পদাৰ্থ উদ্ভিদে নাইট্ৰ'জেন পোনে পোনে শোষণ কৰিব নোৱাৰে মাটিত থকা কিছুমান বেক্টেৰিয়াই গেছীয় নাইট্ৰজেনক ব্যৱহাৰ উপযোগী নাইট্ৰ'জেনলৈ ৰূপান্তৰ কৰে আৰু মাটিত এৰি দিয়ে এই দ্ৰবনীয় নাইট্ৰজেনক পানীৰ সৈতে উদ্ভিদে শোষণ কৰে পঁচিছ নম্বৰ প্ৰশ্ন উদ্ভিদে কাৰ্বহাইড্ৰেটৰ উপৰি কি কি পৰিপোষক প্ৰস্তুত কৰিব পাৰে উত্তৰ হ'ব প্ৰটিন আৰু চৰ্বি ছাত্ৰ ছাত্ৰীসকল এয়া আছিল তোমালোকৰ পাঠ নম্বৰ এক উদ্ভিদৰ পৰিপুষ্টিৰ কেইটামান প্ৰশ্ন কেইটামান অতিৰিক্ত প্ৰশ্ন পাঠভিত্তিক প্ৰশ্নসমূহ ইতিমধ্যে আমি বিদ্যালয়ত পাঠদানৰ সময়ত আলোচনা কৰিছোঁ তথাপিও সেই প্ৰশ্নসমূহৰো এটা ভিডিঅ' মই তোমালোকলৈ প্ৰেৰণ কৰিম যিসকল ছাত্ৰ ছাত্ৰীয়ে মোৰ ভিডিঅ'টো পোনপ্ৰথমবাৰৰ বাবে চাই আছা তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা তোমালোকৰ বন্ধু বান্ধৱীৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিবা যাতে তেওঁলোকেও প্ৰশ্নৰ উত্তৰসমূহ ভালদৰে লিখি ল'ব পাৰে সকলোকে ধন্যবাদ জনাই আজিৰ ভিডিঅ'টো ইয়াতেই সামৰিছোঁ